Hello guys, welcome back to another video. আকৌ এটা নতুন জব ইনফৰমেশ্যন ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যিসকলে BA বা BHC বা Bcom পাছ কৰি এতিয়ালৈকে পাছ আউট হৈ বহি আছে তেওঁলোকৰ কাৰণে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন ফাইনেলি আসাম গভৰ্ণমেণ্টৰ আকৌ এটা নতুন জব ৰিকুৱাৰমেণ্ট হৈছে যে আসাম যোনটো AEGCL যোনটো কোম্পানী যোনটো আমাৰ আসাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পোৰেশ্যন লিমিটেড তাত 61টা পোষ্ট এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ যোনটো সেই পোষ্টত আচলতে ৰিকুৱাৰমেণ্ট ইতিমধ্যে আহি পৰিছে যে 61টা পোষ্ট আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমে ইলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু কাষ্ট কেটেগৰী ৱাইজ গোটেইখিনি ডিটেইলছ আপোনালোকক জনাম দেন গোটেইখিনি ইনফৰমেশ্যন জনাম এপ্লিকেশ্যন কেনেকৈ কৰিব লাগিব এপ্লিকেশ্যন ফিজ আৰু এক্সামিনেশ্যন কেতিয়া হ'ব কেনেকৈ হ'ব বা এক্সামিনেশ্যনৰ চেণ্টাৰবোৰ ক'ত হ'ব গোটেইখিনি ইনফৰমেশ্যন আপোনালোকক জনাম আৰু এটা কথা মনত ৰাখিব যে আসাম গভৰ্ণমেণ্ট জব হয় বহুতেই প্ৰাইভেট ছেক্টৰ ভাবিব পাৰে এইটো বেচিকেলি আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা এডভাৰটাইজমেণ্টটো দিছে আৰু এক্সামটো জবৰ কাৰণে যোনটো এক্সাম হ'ব সেই এক্সামটো আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰিব আপোনালোকক গোটেইখিনি ইনফৰমেশ্যন জনাম ভিডিঅ'টো সম্পূৰ্ণ চাব ঠিক আছে ইয়াৰ আগতে আপোনালোকক কৈছোঁ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰে না আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব অ'কে ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে আপোনালোকক এটা সৰু ইনফৰমেশ্যন দিছোঁ অক্টা চাইবাৰ কেফে হ'ল অনলাইন ছাৰ্ভিচ প্ৰভাইডাৰ আপোনালোকৰ এই জবটোৰ অনলাইন এপ্লিকেশ্যনটো আপোনালোকে অক্টা চাইবাৰ কেফেৰ সহায়ত আপোনালোকে এপ্লাই কৰিব পাৰিব যদি নিজে কৰিব পৰা নাই ঠিক আছে আপোনালোকে হোৱাটছআপ নম্বৰ আছে সেই হোৱাটছআপ নম্বৰত কণ্টেক্ট কৰক আমাৰ এই পাৰ্টনাৰশ্বিপ অক্টা চাইবাৰ কেফে হয় তো অক্টা চাইবাৰ কেফেৰ লগত আপোনালোকে কণ্টেক্ট কৰিলে আপোনাৰ জবৰ এপ্লিকেশ্যনটো কৰি দিব তেখেতসকলে জাষ্ট কণ্টেক্ট কৰিব লাগিব আৰু যিবিলাক ৰিকুৱাৰ্ড ডকুমেণ্টছ আছে আপোনালোকে এখেতসকলৰ লগত শ্বেয়াৰ কৰি দিব আপোনালোকৰ অনলাইনটো কৰি দিব খুব কম মূল্যৰ অ'কে আপোনালোকক জনাম বাৰু পে'মেণ্ট ডিটেইলছ কিমান আৰু এখেতসকলে খুব কম মূল্যত খুব বেছি 50ৰ পৰা 100 টকামান ফিজ ল'ব সেইটো আপোনালোকে টেনশ্যন ল'ব নালাগে আপোনালোকে এখেতসকলৰ লগত কণ্টেক্ট কৰক আপোনালোকৰ জবৰ এপ্লিকেশ্যনটো কৰি দিব অ'কে চ' উভতি আহিছোঁ মেইন টপিকলৈ এতিয়া অসম লোকসেৱা আয়োগ যোনটো আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা আমাৰ নটিফিকেশ্যন ইতিমধ্যে আহিছে যে 7 জুনত নটিফিকেশ্যনটো দিছে ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে নিশ্চয়কৈ গম পাইছে APDCLৰ জব আৰু এইটোও ঠিক ছেম কেটেগৰীৰ জব আপোনালোকে যিসকলে APDCLত এপ্লাই কৰিছে তেখেতসকলেও এই ভেকেঞ্চিটোত এই পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব প্ৰায় ছেম হয় ঠিক আছে ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি ইয়াত উল্লেখ কৰিছে যে এছিষ্টেণ্ট এছিষ্টেণ্ট একাউণ্ট অফিচাৰ হয় জাষ্ট কোম্পানীটো বেলেগ AEGCL হয় এইটো আসাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পোৰেশ্যন লিমিটেড দুইটাই ইলেক্ট্ৰিচিটি ৰিলেটেড কোম্পানী হয় যোনটো APDCL আপোনালোকে নিশ্চয়কৈ জানে আৰু AEGCL এইটো ঠিক আছে টোটেল পোষ্ট ইয়াত উল্লেখ কৰিছে 61টা পোষ্ট আছে APDCLত অকণমান কেইটামান বেছি আছিলে পোষ্ট বাট AEGCLত 61টা আছে তাৰ ভিতৰত আপোনালোকৰ জেনেৰেলৰ 31টা পোষ্ট আছে অ'কে জেনেৰেলৰ 31টা পোষ্টৰ ভিতৰত RFW মানে ৰিজাৰ্ভেশ্যন ফৰ ওমেন্স কেটেগৰীৰ কাৰণে 9টা জেনেৰেলৰ অ'কে দেন বাকী আপোনালোকে কাষ্ট কেটেগৰী ৱাইজ ইয়াত উল্লেখ কৰা আছে আপোনালোকে নিশ্চয়কৈ চাই ল'ব নিজৰ কাষ্ট অনুযায়ী আপোনালোকে ঠিক আছে তো ইয়াত OBC MOBCৰ কথা আছে TT মানে টি ট্ৰাইব এণ্ড আদিবাসী তেওঁলোকৰ কাৰণে আছে ৰিজাৰ্ভেশ্যন ফৰ HC ৰিজাৰ্ভেশ্যন বা STP ST এইজ গোটেইখিনি ইনফৰমেশ্যন দিয়া আছে বা পোষ্ট ৰিজাৰ্ভেশ্যন ফৰ PWD কেণ্ডিডেটসকলৰ কাৰণে আছে 3টা পোষ্ট তাৰ ভিতৰত আপোনালোকে নিশ্চয়কৈ ইয়াত দেখিছে টোটেল পোষ্ট ৰিজাৰ্ভ ফৰ এক্স ছাৰ্ভিচমেন এইটোৰ কাৰণেও আছিল অ'কে দেন ইয়াত চেলাৰীৰ কথাটো ইয়াত উল্লেখ কৰিছে চেলাৰী 25,000 পৰা 92,000 এণ্ড গ্ৰেড পে 11,000 11,000 এণ্ড পে বেন 3 ছেম কেটেগৰী হয় যোনটো আপোনালোকৰ APDCLৰ যোনটো জব আছিলে ওলাইছিলে ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে নিশ্চয়কৈ সকলোৱে দেখিছে যদি চোৱা নাই আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টো চাব কাৰণ ইয়াৰ আগৰ ভিডিঅ'টো ছেম ৰিলেটেড জব বাট কোম্পানীবিলাক আপোনালোকে দুটা জবতে এপ্লাই কৰক যিকোনো এটাত ভালদৰে পঢ়িলে পাই যাব পাৰে ঠিক আছে কাৰণ আপোনালোকে এপ্লাই কৰক দুইটা জবতে এপ্লাই কৰি দিব ইয়াত ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত ছেম আছে অ'কে এইখিনি আপোনালোকে চাই ল'ব বাকী এডুকেশ্যনেল কোৱালিফিকেশ্যনটো আকৌ এবাৰ কৈছোঁ এডুকেশ্যনেল কোৱালিফিকেশ্যনটো মেইনলি BHC বা BA বা Bcom মানে ডিগ্ৰী পাছ হ'ব লাগিব বাট ডিগ্ৰী পাছ হ'লেও 55% মিনিমাম পাব লাগিব 55% মিনিমাম হ'লেহে আপোনালোকে ইয়াত এপ্লিকেবল হ'ব বাট ইয়াত এটা কথা উল্লেখ কৰিছে যিসকলে SC কাষ্ট আৰু ST কাষ্ট তেওঁলোকৰ কাৰণে 50% হ'লেও তেখেতসকলে এপ্লাই কৰিব পাৰিব তাৰ লগতে কম্পিউটাৰ এটা নলেজ থাকিব লাগিব আপোনালোকৰ এই মিনিমাম 3 মান্থছ অ'কে মিনিমাম কম্পিউটাৰ এপ্লিকেশ্যন এটা মিনিমাম কৰ্চৰ চাৰ্টিফিকেশ্যন থাকিব
লাগিব মিনিমাম 3 মান্থছ এতিয়া 6 মান্থৰ হ'ব পাৰে আপোনালোকৰ থাকিলেও হ'ব এবছৰ থাকিলেও হ'ব বাট মিনিমাম 3 মান্থছৰ কম্পিউটাৰ যোনটো কোৰ্স আপোনালোকৰ থাকিব লাগিব সাৰ্টিফিকেশনটো থাকিব লাগিব ইয়াত উল্লেখ কৰিছে আপোনালোকৰ বয়সৰ কথা মিনিমাম 21 বছৰ হলেহে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ম্যাক্সিমাম 38 ইয়াৰ্স লৈকে আপোনালোকে জানুৱাৰী মাহৰ 1 তাৰিখৰ 2024 বৰ্ষৰ জানুৱাৰী মাহৰ 1 তাৰিখৰ ভিতৰত 38 বছৰৰ বেছি হলে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব ইয়াত উল্লেখ কৰা হৈছে আৰু বাকি আপোনালোকৰ এসসি আৰু এসটিৰ কাৰণে 5 বছৰ ৰিল্যাক্সেশন দিছে মানে 43 ইয়াৰ্স হলেও আপোনালোকে এপ্লাই কৰিব পাৰিব বাকি ওবিসি এমওবিসিৰ কাৰণে 3 বছৰ মানে 41 ইয়াৰ ৰিল্যাক্সেশন দিয়া হৈছে বাকি ইয়াত উল্লেখ কৰা হৈছে যে পিডব্লিউডি ক্যান্ডিডেট সকলৰ কাৰণে 10 বছৰ ইয়াত দিয়া হৈছে যে ইয়াত আপোনালোকে নিশ্চয়কৈ দেখিব পাৰিছে যে পিডব্লিউডি ক্যান্ডিডেট মানে হ্যান্ডিক্যাপ ক্যান্ডিডেট সকলৰ কাৰণে ফিজিক্যালি হ্যান্ডিক্যাপ ক্যান্ডিডেট সকলৰ কাৰণে 10 বছৰ ইয়াত ৰিল্যাক্সেশন দিয়া হৈছে ওকে সো আপোনালোকে নিশ্চয়কৈ গম পালে ইয়াত উল্লেখ কৰা আছে স্টাৰ্টিং ডেট ফৰ অনলাইন এপ্লিকেশন 15 জুন লৈকে জুনৰ পৰা স্টাৰ্ট একে আপোনালোকৰ যোনটো এপিডিএছৰ কাৰণে জব ওলাইছিলে তাতো সেম ডেট দিয়া হৈছিল ক্লোজিং ডেটটো 14 জুলাই লৈকে আছে ঠিক আছে 14 জুলাইৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব এণ্ড লাষ্ট ডেট ফৰ পেমেণ্ট যেহেতু কৰিব লাগিব 16 জুলাই লৈকে আপোনালোকে পেমেণ্ট লাষ্ট ডেট ইয়াত উল্লেখ কৰিছে পেমেণ্ট কেটেগৰীৰ কথাটো পেমেণ্ট কেটেগৰীটো আপোনালোকে ইয়াত চাব যে জেনেৰেল কেণ্ডিডেট সকলৰ কাৰণে 297 रुपीस एंड ইয়াত एसटी एससी ओबीसी কাৰণে আপোনালোকে 197 रुपीस ইয়াত পেমেন্ট কৰিব লাগিব দেন বিপিএল ক্যান্ডিডেট সকলৰ কাৰণে 47 रुपीस এন্ড পিডব্লিউবিডি মানে ফিজিক্যালি হ্যান্ডিক্যাপ ক্যান্ডিডেট সকলৰ কাৰণে 47 रुपीस পেমেন্ট কৰিব লাগিব ঠিক আছে ইয়াত উল্লেখ কৰা মতে আপোনালোকে অকমান স্ক্ৰল ডাউন কৰিছো কেনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব একেই প্ৰসেস ইয়াৰ আগৰ যোনটো ভিডিও আছিল আপোনালোকে ভিডিওটো চেনেলৰ হোম পেজত যাওক ভিডিও সেকশনত গৈ আপোনালোকে চাব পাৰিব আপোনালোকে নিশ্চয়কৈ দুইটা জবতে এপ্লাই কৰিব পাৰিব ইয়াত এপ্লাই কৰিবলৈ হলে প্ৰথমতে এপিএসসি যোনটো ওয়েবসাইট apsc.recruitment.in ঠিক আছে apsc.recruitment.in এইটো ওয়েবসাইটত আপোনালোকে ভিজিট কৰিব ভিজিট কৰাৰ পিছত ৰেজিষ্ট্ৰেচন কৰিব পাৰিব কৰ্নাৰত ৰাইট সাইড বা লেফট সাইডৰ কৰ্নাৰত আপোনালোকে ৰেজিষ্ট্ৰেচন অপচন পাই যাব আৰু ওয়ান টাইম ৰেজিষ্ট্ৰেচন OTR টো প্ৰসেসখিনি কমপ্লিট কৰিব লাগিব ৰেজিষ্ট্ৰেচনত আপোনালোকে ফোন নম্বৰ জিমেইল আইডি আৰু তাৰ লগতে আপোনালোকৰ কিছুমান ডকুমেন্টছ প্ৰয়োজন হ'ব যেনেকৈ এক্সচেঞ্জ কাৰ্ড এক্সচেঞ্জ সাৰ্টিফিকেট বা আপোনালোকৰ ফটো সিগনেচাৰ এণ্ড এডুকেশনাল যিবিলাক ডকুমেন্টছ আছে কোৱালিফিকেশন ঠিক আছে এডুকেশন কোৱালিফিকেশনৰ ডকুমেন্টছবোৰ আপোনালোকৰ প্ৰয়োজন হ'ব পাছ সাৰ্টিফিকেট এণ্ড আপোনালোকৰ মাৰ্কশ্বিট এইবোৰ প্ৰয়োজন হ'ব ওকে এইবোৰ আপোনালোকে আপলোড কৰিব লাগিব গোটেইখিনি আপোনালোকে নিশ্চয়কৈ পাৰিব আশা কৰিছো আপলোড কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব যোনটো আপোনালোকৰ নেক্সট অপশনটো হল আপোনালোকে যোনটো জবত এপ্লাই কৰিব হেতু সিলেক্ট কৰিব লাগিব আপোনালোকে জব সিলেকশন কৰাৰ সময়ত ইয়াত উল্লেখ কৰা হৈছে যে আপোনালোকে নিশ্চয়কৈ চাই যে এডিভি নম্বৰ 12 মানে 12/2024 এইটো এডভাৰটাইজমেন্ট যোনটো অপশন দেখা পাব হেতু অপশনত ক্লিক কৰিব এণ্ড ক্লিক কৰাৰ পিছত আপোনালোকে এপ্লাই কৰি দিব এপ্লাই কৰাৰ পিছত পেমেন্টটো কৰিব লাগিব আপোনালোকে পেমেন্টৰ ডিটেইলছটো ইয়াৰ মাধ্যমেৰে আপোনালোকে গমে পাইছে যে বাট ইয়াত ভাইড নম্বৰ বুলি থাকিব পাৰে তো ভাইড নম্বৰত আপোনালোকে এডভাৰটাইজ নম্বৰটো লিখিব লাগিব যে 12/2024 এইটো আপোনালোকে লিখিব লাগিব ওকে এইটো আপোনালোকৰ এপ্লিকেশন প্ৰসেস সো আজি ভিডিওটোৰ মাধ্যমে আপোনালোকক জনাবলৈ চেষ্টা কৰিছো যে যোনটো নতুন গভৰ্ণমেণ্ট জব ওলাইছে আসাম গভৰ্ণমেণ্টৰ ফালৰ পৰা AEGCL যোনটো আসাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পোৰেচন লিমিটেড তাৰ ফালৰ পৰা যোনটো নটিচ জাৰি কৰিছে আসাম পাব্লিক সাৰ্ভিস কমিশনে যেহেতু কন্ডাক্ট কৰিব এক্সামিনেশনটো তো আপোনালোকক ইনফৰমেশনটো জনাবলৈ চেষ্টা কৰিছো আশা কৰিছো সকলো ধৰণৰ ইনফৰমেশন পাই গৈছে ইতিমধ্যে যিসকলে BA BSc বা ডিগ্ৰী কৰা ষ্টুডেন্ট এতিয়ালৈকে বহি আছে জবৰ কাৰণে ওয়েট কৰি আছে তো তেওঁলোকে ভাল এটা তেওঁলোকৰ অপৰচুনিটি আহি গৈছে জব অপৰচুনিটি তো আপোনালোকে এপ্লাই কৰি দিয়ক আৰু চেনেলটো যদি এটা আপোনালোকে সাবস্ক্ৰাইব কৰা আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰক ঠিক আছে আজি ভিডিঅ' চোৱাৰ বহুত ধন্যবাদ জনাইছো থ্যাংক ইউ সো মাচ বাই বাই